হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ ভালেই। আজি আকৌ এবাৰ আহিলোঁ এটা মিনি ব্লগ লৈ। এয়া আমি ছোৱালীক এতিয়া ফুৰাবলৈ লৈ যাওঁ। বেছেৰি এতিয়া হৈ উঠিছেহে, দেখিছেনে মুখখন কেনেকুৱা হৈ গ'ল তাই। আমাৰ আকৌ আইদেউ শুই উঠি ফুৰাব নিলেহে মন ভাল লাগে। এয়া মায়ে চোতাল আহি আছে, মই এনেই আৰামত ঘূৰি আছোঁ আৰু। এয়া মই ঘূৰি আছোঁ, এয়া দেখিলেই নহয় তাইৰ লগৰ মন খোজ। এয়া তাই লগৰ পালে তাইৰ মনটো কিমান ভাল লাগে, দেখিছেনে বাৰু? হয়, আপোনালোকক যে কৈছিলোঁ তাইৰ লগৰ বুলি, তাইৰ লগৰ বুলি নাভাবিব আকৌ দেই। তাই আমাৰ পেহী ছোৱালী হয়। এয়া দেখিছেনে, ৰাস্তা ফুৰাব লৈ গৈছিলোঁ, আনিলোঁ এতিয়া মন বেয়া হৈ গ'ল তাই, দেখিছেনে? এয়া মন বেয়া হৈ থাকোঁতে ককাকক দেখিলেই নহয় তাই হৈ গ'ল মন খোজ। এয়া দদায়েকৰ হাতত তাইক দি দিলোঁ। আমাৰ সুখ দুখৰ ভিডিঅ' চাবৰ মন আছে যদি তলত থকা ব্লেক এণ্ড প্লিজ ক্লিক কৰি দিব আৰু লাইক কমেণ্ট কৰিব দেই।